ৱেলকাম টু মিছন APSC AEJ ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বিশেষকৈ আজিৰ APSCৰ আণ্ডাৰত আৰ্বান টেকনিকেল অফিচাৰৰ এটা এক্সামিনেশ্যন হৈ গ'ল আৰু এই এক্সামিনেশ্যনটোত মেইনলি চিভিল ইঞ্জিনিয়াৰিং আৰু জিকেৰ পেপাৰ আছিলে। আজিৰ এই ভিডিঅ'টোত আমি চিভিল ইঞ্জিনিয়াৰিঙৰ পেপাৰখনৰ পাৰ্ট 1 ডিছকাশ্যন কৰিম, কুৱেশ্যন নম্বৰ 1ৰ পৰা কুৱেশ্যন নম্বৰ 25লৈকে। এইবাৰৰ যিখন চিভিল ইঞ্জিনিয়াৰিঙৰ পেপাৰ আছিলে তাতে নিউমেৰিকেল কুৱেশ্যনছ বেছি অহা দেখা পোৱা গৈছিলে। চ' মই ফাৰ্ষ্ট কুৱেশ্যনটো ল'ব বিচাৰিছোঁ। এই কুৱেশ্যনটোত কি সুধিছে? The radius of a horizontal curve is 100 meter. The design speed is 50 km per hour and the design coefficient of lateral friction is 0.15. If the full lateral friction is assumed, that means lateral friction value to fixed ke diya ase the maximum value. তেতিয়াহ'লে আমাক সুধিছে যে সুপাৰ এলিভেশ্যন কিমান হ'ব। চ' আমি ট্ৰান্সপৰ্টেশ্যন ইঞ্জিনিয়াৰিঙত পঢ়ি আহিছোঁ E plus F, that is super elevation plus friction coefficient, is equal to V square by 127R. What is V square? V square is design speed, V is design speed, R is the radius of curvature. Now, ইয়াতে যদি আমি চাওঁ V ভ্যালুটো আমাক দিয়া আছে 50 km per hour আৰু আমাক ইনডাইৰেক্টলি যেহেতু কৈ দিলে যে maximum lateral friction, that is Mx is 0.15, মানে fully lateral friction develop হৈছে বুলি কৈছে। So that's why E plus 0.15 is equal to 50 square 127 into 100. So এইটো যদি আমি কৰি চাওঁ, so অলপ calculation কৰিব লাগিব। ইৰ ভ্যালু আমি পাম 0.047, ইৰ ভ্যালু আমি পাম 0.047 আৰু ইয়াতে যদি আমি অপশনটো চাওঁ, অপশন নম্বৰ D টো আমাৰ কাৰেক্ট হৈ যায়। নেক্সট কুৱেশ্যনটোলৈ আহা। নেক্সট কুৱেশ্যনটোত আমাক কি সুধিছে? নেক্সট কুৱেশ্যনটোত আমাক সুধিছে the penetration test of bitumen. So bitumenৰ penetration testটো actually কি determine কৰে? So ইয়াতে বহুতকেইটা অপশ্যন আছে, viscosity, grade, ductility, softening point. ইয়াৰে ভিতৰত কাৰেক্ট এনচাৰটো হৈ যায় আমাৰ grade of the concrete. So mainly softening point বা you can say that grade of the bitumen mainly measure কৰে penetration test. So ductility test মনত ৰাখিবা, ৱিকেট এপাৰেটাছ ইউজ কৰা হয়। তেনেকে ফ্লেছ এণ্ড ফায়াৰ পইণ্টৰ ক্ষেত্ৰত ফ্লেছ পইণ্ট বা ফায়াৰ পইণ্ট এইখিনি উলিওৱাৰ কাৰণে পেনস্কি মাৰ্টিন ক্ল'জ টেষ্টাৰ ইউজ কৰা হয়। ফ্লট পেষ্ট কনচিষ্টেঞ্চিৰ কাৰণে কৰা হয়। পেনিট্ৰেশ্যন টেষ্টে মেইনলি হাৰ্ডনেছ আৰু ছফ্টনেছটো দেখায়, মেইনলি গ্ৰেড অফ দ্য কংক্ৰিট লাইক 80/100, 60/70, 30/40, তেনেকে বিটুমিনৰ গ্ৰেডবিলাক ডিনোট কৰে। তেনেকে ছফ্টেনিং পইণ্ট টেষ্ট মেইনলি ৰিং এণ্ড বল অপাৰেটাছৰ যোগেদি ছফ্টেনিং পইণ্টটো উলিয়ায়। স্পেচিফিক গ্ৰেভিটিৰ কাৰণে আমি পিকনোমিটাৰ ইউজ কৰোঁ আৰু ৱাটাৰ কণ্টেণ্ট টেষ্টৰ কাৰণে ৱাটাৰ কণ্টেণ্ট এপাৰেটাছ আমি মেইনলি ইউজ কৰোঁ। চ' এইখিনি আছিলে মেইনলি বিটুমিনৰ ভেৰিয়াছ টেষ্ট। চ' এই কুৱেশ্যনটোৰ ৰেচপেক্টত আমাৰ কাৰেক্ট অপশ্যনটো অপশ্যন নম্বৰ বি এ কাৰেক্ট হয়। নেক্সট কুৱেশ্যনটোলৈ আহা। নেক্সট কুৱেশ্যনটোত কি কৈছে? নেক্সট কুৱেশ্যনটোত আমাক কৈছে হোৱাট ইজ দ্য সাইকোলজিকেল widening of a pavement on horizontal curve of radius 230 meter for a ruling speed of 80 km per hour. এইটো আমাৰ সাইকোলজিকেল উইডেনিংৰ কথা কৈছে। মেইনলি উইডেনিং দুটা টাইপৰ হ'ব পাৰে, এটা হৈছে মেকানিকেল আৰু এটা হৈছে সাইকোলজিকেল। এতিয়া সাইকোলজিকেল উইডেনিংৰ ক্ষেত্ৰত এটা আমাৰ ফৰ্মুলা আছে, that is V/9.5 √/r, right? So V ভ্যালুটো আমাক দিয়া আছে কুৱেশ্যনটোত। V ভ্যালুটো আমাক 18 km per hour দিছে, ৰেডিয়াছটো 230 দিয়া আছে। চ' আমি পুট কৰি দিছোঁ 80, 9.5 √/230. চ' কেলকুলেশ্যন অলপ ফাষ্ট হ'ব লাগিব বিকজ কেলকুলেটৰ ইয়াতে দিয়া নহয়। চ' এনচাৰ ইজ 0.555. নেক্সট কুৱেশ্যনটো, while aligning a hill road with a ruling horizontal curve, the radius of 60 meter is encountered the compensated gradient at the curve. So compensated gradient to সুধিছে। So ইয়াৰে correct option to যদি আমি চাওঁ, that is 4.75. So এইটো আমাৰ correct option হয়, that is 4.75. কেনেকে 4.75 আহে? Let's see. So mainly ruling gradient আমাক hilly roadৰ কাৰণে দিয়া আছে, 6% ইয়াতে মেনশ্যন কৰি দিয়া হৈছে আৰু ইয়াৰ লগতে কি কৈছে? Radius of the curve is also mentioned, that is 60 meter, right? Now আমাৰ ফৰ্মুলাটো কি? ফৰ্মুলাটো হৈছে গ্ৰেড কম্পেনচেশ্যনৰ দুটা ফৰ্মুলা আছে, এটা হৈছে 30 + r ডিভাইডেড বাই r আৰু এটা হৈছে 75/r আৰু ইয়াৰ ভিতৰত আমি মিনিমাম ভ্যালুটো ল'ব লাগিব, ৰাইট? চ'
30 60 divided by 60 1.5% আৰু 75 by 60 কৰিলে আমি 1.25% পাম ইয়াৰ ভিতৰত মিনিমাম ভ্যালুটো কি হৈ গ'ল 1.25% আৰু আমাক এক্সিস্টিং কন্ডিশনৰ ৰুলিং গ্ৰেডিয়েন্ট আমাক দিয়াই থৈছে ন হিট ৰুলত সো 6 ৰ পৰা আমি মাইনাস কৰিব লাগিব 1.25 the answer will be 4.75 right answer will be 4.75 option number B to correct next question to কি কৈছে the maximum number of points of conflict in two way দুটা way আছে two lane road দিয়া আছে right two lane roadৰ ক্ষেত্ৰত number of conflict point আমাৰ কিমান হয় 24 টা হয় ঠিক আছে সো তাৰ কাৰণে আমি এখন টেবল মনত ৰাখিব পাৰো let's see two way two lanes both roads are two way ঠিক আছে আৰু two lane যদি হয় that is 24 যদি আমাক কোনে one is two way another is one is two lane another is four lanes আৰু both roads so point of conflict কেটা হ'ব 32 টা হ'ব আৰু both roads যদি এটো 4 numbers of lane থাকে road with 4 numbers of lane থাকে so তেতিয়া হলে both roads যদি 2 way হয় 44 টা হ'ব ঠিক আছে so আমাক question টোত এটো সুধিছিলে both roads in 2 way right so that is 24 next question টোত আমাক কি সুধিছে one of the following method is not used in conducting speed and delay study this method is so speed and delay study ক্ষেত্ৰত আমাৰ various methods আছে কি method আমি speed and delay study কৰো এবাৰ চাই লব পাৰা mainly floating car method speed and delay study আন্ডাৰত আহে license plate বা vehicle number method টো আহে interview technique আহে elevated observations আহে photographic method আহে গুটেই গিটা speed and delay study আহে আৰু ইয়াতে যদি আমি চাও ফ্লোটিং আহি যায় ইন্টাৰভিউ আহি যায় এলিভেটেড আহি যায় কিন্তু স্পিড এন্ড ডিলে মেথড বুলি ডাইৰেক্ট নাই ঠিক আছে এটো স্পিড আৰু ডিলে ষ্টাডিজৰ আন্ডাৰতে এইখিনি মেথড আহে ৰাইট সো এইকাৰণে অপচন বি টু প্ৰিফাৰেবল আনসাৰ হ'ব অপচন নম্বৰ বি নেক্সট কোৱেশ্চন নম্বৰ 7 ত কি কৈছে a vehicle of weight 2 tons skid through a distance equal to 40 meter before colliding with another parked vehicle of weight 1 ton after collision both the vehicles skid through a distance কিমান meter skid hole ৰখোৱাৰ আগতে 12 meter আৰু average coefficient of friction 0.5 দিছে both the vehicle after collision will move together with a speed so যেতিয়া খুন্দা খোৱাৰ পিছত একেটা স্পিডতে যদি মুভ কৰে হিহঁতৰ মাজৰ হিহঁতৰ মেইনলি দুইখন ভেহিকলৰ এটাই ভেলোচিটি থাকিব সেই ভেলোচিটিটো কিমান হ'ব সুধিছে ৰাইট সো তাৰ কাৰণে আমি কি কৰিব পাৰো ইয়াতে আমাক কি দিয়া আছে ফ্ৰিকশনৰ ভ্যালুটো 0.5 দিয়া আছে skid distance 12 meter দিয়া আছে সো আমি ইজিলি উলিয়াই দিব পাৰো কেনেকে root over 2fgs2 ঠিক আছে what is f is friction 0.5 g is 9.81 okay and what is s2 that is the skidding distance that is 12 so root over যদি কৰো 117.72 ইয়াক যদি আমি ক্যালকুলেটৰ ইউজ কৰো বা আমি যেতিয়া ট্রাই কৰো সো আমি 10 point something পাম right 10.8 meter per second right option number d2 correct হৈ যাব ঠিক আছে তাৰপিছত next fixed delay in highway is due to fixed delay in highway delay কিহৰ কাৰণে হয় ট্ৰাফিক সিগনেলত আমাৰ গ্ৰীন টাইম থাকে এম্বাৰ টাইম থাকে বা ৰেড সিগনেল থাকে সো হেবিলাক বিশেষকে এটা ফিক্স টাইমিং থাকে ৰাইট সো হেতু ডিলে কিহৰ কাৰণে হয় বিকজ অফ ট্ৰাফিক সিগনেল নেক্সট কোৱেশ্চন দিলে আহা the free mean speed of the roadway found is 80 km/h under stop condition the average spacing between the vehicle is 6.9 meter spacing to দিছে 6.9 meter ঠিক আছে capacity সুধিছে সো আমি প্ৰথম jam density উলিয়াব লাগিব সো আমি কেনেকে ফাইন্ড কৰিম so আমি জানো যে maximum capacity is nothing but kj/2 into uf/2 right kj is nothing but jam density and uf is nothing but free flow speed আমাৰ কোৱেশ্চনটোত free flow speed 80 km/h দিছে এটা jam density উলোৱাৰ ফৰ্মুলাটো হৈছে কি kj is nothing but আমি কি কৰিব পাৰো 1000 divided by s কৰিব পাৰো 1000 space headway is given as কোৱেশ্চনটো দিয়া আছে 6.9 right কোৱেশ্চনটো 6.9 দিয়া আছে space headway right so ইয়াতে যদি আমি চাও yes 6.9 দিয়া আছে so আমি হেতু পাই যাম kz ৰ ভ্যালুটো right so kz ৰ ভ্যালুটো qmax আমি এটা কেনেকে ফাইন্ড কৰিম qmax is nothing but kz ৰ ভ্যালুটো 1000 divided by 6.9 ফৰ্মুলা 2 টো আছে right uf ৰ ভ্যালুটো দিয়া আছে ফ্ৰী ফ্লো 80 আৰু ফৰ্মুলা 2 টো আছে ন গুটেইখিনি আমি যদি কৰো 1000 into 80 divided by 6.9 into 2 into 2 so that is 2898.55 মানে around
2900 vehicle per hour per lane আমি পাম, right? অপশন নাম্বাৰ বি টো কাৰেক্ট হৈ যাব এই কুৱেশ্যনটোৰ ৰেসপেক্ট। নেক্সট এটা কুৱেশ্যন চোৱা, কুৱেশ্যন নম্বৰ 10ত কি কৈছে, the type of stone aggregate not suitable for pavement, পেভমেন্টৰ কাৰণে আমি ফ্লেকি এগ্ৰিগেট এডপ্ট নকৰো, অপশন নাম্বাৰ ডি টো কাৰেক্ট। নেক্সট আহিলে the instantaneous speed of the vehicle at a specified locations, let's suppose আমাৰ এটা হাইৱে আছে আৰু সেই হাইৱেটোত suppose গাড়ী এখনৰ ইনষ্টেণ্টেনিয়াছ স্পীড আমি ফাইন কৰিব লাগে। চ' আমি তাৰ কাৰণে ৰেডাৰ গান ইউজ কৰিব পাৰোঁ বা যিখিনি ডিভাইচ আজিকালি হাইৱেবিলাকত লগোৱা হয়, ৰাইট? চ' সিহঁতি ডাইৰেক্টলি কি কৰে, ৰেৰ যোগেদি ইনষ্টেণ্টেনিয়াছ স্পীডটো গম পায় আৰু সেই স্পীডটোক টেকনিকেলি আমি কি বুলি কওঁ, স্পট স্পীড বুলি কওঁ। চ' নাম্বাৰ এইটো কাৰেক্ট হৈ গ'ল। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য পাৰ্পজ অফ দ্য ফাৰ্ষ্ট জেনেৰেল প্ৰিন্সিপল ৱৰ্কিং ফ্ৰম দ্য হোল টু পাৰ্ট? চ' আমাৰ চাৰ্ভেয়িঙৰ দুটা বেচিক প্ৰিন্সিপল আছে, এটা হৈছে ৱৰ্কিং ফ্ৰম হোল টু পাৰ্ট আৰু এটা হৈছে আমি এটা মেজাৰমেণ্ট উলিয়াবলৈ এটলিষ্ট দুটা মেজাৰমেণ্ট আমি জানিব লাগিব, ৰাইট? চ' মেইনলি আমি পাৰ্টটো হ'ল কিয় নাযাওঁ, তাতে এৰৰটো একুমুলেট নহয়, তাৰ সলনি এৰৰটো মানে বাঢ়ি যায়, ৰাইট? চ' ইয়াতে আমি ৱৰ্কিং ফ্ৰম হোল টু পাৰ্ট কিয় যাওঁ, টু প্ৰিভেণ্ট দ্য একুমুলেশ্যন অফ এৰৰ। প্ৰথমে বহুত বেছি ইম্পৰ্টেণ্ট পইণ্টবিলাক এষ্টাব্লিছ কৰি লওঁ, তাৰপিছত তাৰ পিছৰ তলৰ পইণ্টখিনিলৈ যাওঁ বা পাৰ্টলৈ যাওঁ, ৰাইট? চ' অপশ্যন নাম্বাৰ বি টো কাৰেক্ট হৈ গ'ল কুৱেশ্যন নাম্বাৰ 12ৰ। নেক্সট কুৱেশ্যন নাম্বাৰ 13ত কি কৈছে, দ্য ডিষ্টেঞ্চ বিটুইন 2 পইণ্টছ মেজাৰ্ড বাই টেপটো 30 মিটাৰ লং হয়, ঠিক আছে? পুল suspension is 15 kg, cross sectional area is 0.03 centimeter square, total weight is 0.693 kg, the coefficient of thermal expansion is 11 into 10 to the power minus 6, and E value is 2.1 into 10 to the power 6. Elastic modulus. তাৰপিছতে আমাক সুধি আছে the sec correction per tap length sec correction কিমান হ'ব? এতিয়া যেহেতু ইয়াতে ক্যালকুলেশন কৰিব লাগিব, বহুতৰ হাতত সময় নাথাকে, সো ইয়াতে আমি দুটা অপচন কিন্তু এলিমিনেট কৰিব পাৰো। why? because আমি জানো যে sec correction is always negative, so c বা d ৰ ভিতৰতে কাৰেক্ট হ'ব। সো তোমাৰ যদি লাগ ভাল থাকে তেতিয়াহলে অপচনটো কাৰেক্ট হৈ যাব কোনোবা এটা দিলে, বাট যদি আমি কৰিব যাওঁ ইট ইজ লেন্ডি ক্যালকুলেশনস, সো অকমান কৰিব লাগিব বিকজ ক্যালকুলেটৰ যেহেতু দিয়া নহয়। সো মেইনলি আমি কেনেকৈ কৰিম, আমাৰ ফৰ্মুলাটো কি আছিলে মই তোমালোকক দেখাই দিছো। So this is the formula for sec correction, that is W square L cube divided by 24P square. W is the weight of tap per meter, L is the length between supports in meters, P is the pool in kg. So first আমি W that is kg per meter আমি ফাইন কৰিব লাগিব। আমাৰ W ৰ ভ্যালু 0.693 কৈছে per kg, কিন্তু 30 মিটাৰৰ কাৰণে হ'ব ন, so per meter আমি উলিয়াব লাগিব। so 0.693 divided by 30 আমি পালো 0.023 kg per meter. Now sec correction of formula আসলে W value to 0.0231 whole square কৰি দিলো into L length to 30 দিয়া আছে, so 30 cube 24, then pool to আমি 15 kg আনিছো ন, 15 square, okay? so আমি যদি এটো কৰো আৰু নিগেটিভ টো আছে আগত সন্মুখত because sec correction is negative, right? so এখিনি যদি আমি ক্যালকুলেশন কৰো আমি approximately answer পাম -0.002668, okay? -0.002668 যদি রাউন্ড অফ কৰো অপশন নাম্বাৰ ডি টো কারেক্ট হৈছে। সো এটো ক্যালকুলেশন লেন্ডি হয়, উইদাউট ক্যালকুলেটৰ কৰিবলৈ অকমান টান হৈ পৰে। নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটোত আমাক কুৱেশ্যন নম্বৰ 14ত কি সুধিছে, কুৱেশ্যন নম্বৰ 14ত আমাক সুধিছে the magnetic bearing of the line is 145 true bearing আমি কি জানো, magnetic bearing মাইনাস যদি ওয়েস্ট হয় মাইনাস হয় ডিক্লাইনেশন, আৰু যদি ইষ্ট হয় প্লাস হয়, রাইট? সো ম্যাগনেটিক বেয়াৰিঙৰ পৰা আমি ওয়েস্ট ডিক্লাইনেশনটো মাইনাস কৰিব লাগিব, ৰাইট? ম্যাগনেটিক বেয়াৰিং মাইনাস ডিক্লাইনেশন, সো 140 ডিগ্ৰী 45 মিনিটৰ পৰা 5 ডিগ্ৰী 30 মিনিটছ কৰিলে 135 ডিগ্ৰী 15 second নহয় 135 degree 15 minutes is the correct answer. Next question number 15, এই কুৱেশ্যনটোত সুধিছে যে when a closed compass traverse is plotted, if the closing error is within the permissible limit, it is adjusted graphically by Bode's rule, the permissible limit of relatively closing error. So ইয়াতে এটা ৰেঞ্জ পৰে 1/250 to 1 I think 500, so তাৰ ভিতৰত পৰে। so এটো actual answer কেহে ডিটাৰমাইন কৰিব এটো কাৰেক্ট অপচন কি হয়। Actually Bode's theory বুলি ক'লে আমি normally theory টো আৰু তাৰ ফৰ্মুলাটোহে পঢ়ো। so mainly closing error permissible limit টো অকমান critical হয় question টো, so এটো actual answer কেহে
ক'ব নেক্সট কুৱেশ্যন নম্বৰ 16 কি কৈছে at 30 meter metric sand is divided so 30 meter metric sandত আমাৰ 150 টা লিংক থাকে ঠিক আছে এটা লিংকত 0.2 কে পৰে ঠিক আছে so 30 meter sand is divided into 150 links so each link is 0.2 meter ঠিক আছে so এনেকুৱা লিংক এটা থাকে 0.2 মিটাৰ কে 150 টা লিংকস থাকে ঠিক আছে তাৰপিছত আমি নেক্সট লৈ যাম নেক্সট কুৱেশ্যন নম্বৰ 17 আমাক কি সুধিছে A man at the position of 30 meter above sea level just observed the peak of the hill is 200 meter above the sea level. Considering combined effect of curvature and refraction, the distance between the man and the peak of the hill. So ইয়াতে মেইন কথাটো হৈছে ইউনিটটো most probably কিলোমিটাৰ হ'ব লাগিছিলে so anyway ইয়াতে মানুহজন আৰু হিলটোৰ মাজৰ ডিসটেন্সটো সুধি আছে so তাৰ কাৰণে আমি কি কৰিম let's see আমি জানো যে combine যিটো error হয় that is 7.6 times of radius of arc right so 7.7/6 divided by into 6070 so আমি পাম radius of যিটো আমাৰ curvature error to যদি আমি consider কৰো so আমি পাম 7.417 into 10 to the power 6 meter আমাক দিয়া আছে observer height is 30 meter and hill peak height is 200 meter so আমি যদি distance to calculate কৰিব যাও √2 REH1 plus 2 REH2 কৰিব লাগিব so তেতিয়া আমি total distance to আমি 75.6 কিলোমিটাৰ পাম ঠিক আছে so option number C to হ'ব লাগে তাৰপিছত next to চোৱা in a transit theodolite the line of sight can be reversed by revolving the telescope through line of sight কেনেকে reverse কৰা হয় so mainly transit theodolite আমি কি কৰো 180 degree rotate কৰো in vertical plane ঠিক আছে 180 degree rotate কৰো in vertical plane ঠিক আছে so not horizontal plane 180 degree আমি rotate কৰো in vertical plane ঠিক আছে so যদি আমি 180 degree vertical plane rotate কৰিব নোৱাৰো তেতিয়া হলে এটোক non transit theodolite বুলি কয় next question number 19 কি কৈছে in an ideal condition in a closed surface the algebraic sum of latitude so আমি পঢ়ি আইছো latitude আৰু departure যদি algebraic sum to মানে considering the sign যদি আমি প্লাস কৰো latitude so আমি কি পাম 0 পাম তেনেকে departure 0 পাম যদিহে it is error free right option number A to correct next আহিলে whole circle bearing আৰু quadrilateral bearing system or mainly ranges to সুধিছে whole circle bearing ত আমি গুটেই এটা মানে নৰ্থৰ পৰা গুটেইখিনি মেজাৰ কৰো so তাৰ range to 0 পৰা 360 ডিগ্ৰী হ'ব quadrilateral bearing ত আমি চাৰিটা ভাগ কৰি this is one quadrant this is another this is another this is another that means 0 পৰা 90 লৈকে angle বিলাক থাকিব right option number D to correct next question number 21 ত কি কৈছে reverse curve should be avoided as far as possible for important tracks or highways because it is difficult to construct reverse curve yes eto শুদ্ধ হয় আমি reverse curve এটা construct কৰিবলৈ complicated হৈ যায় setting out বা যিখিনি survey carry out কৰিব লাগে so সেইখিনি ক্ষেত্ৰটো problem হয় এটো difficult হয় super elevation cannot be provided at the point of যিটো reverse point হয় বা যিটো পইণ্টত reverse হয় curvature টো তাত কিন্তু আমি super elevation দিবলৈও কিন্তু problem হয় right so এই কাৰণে আমি যিমান পাৰো reverse curve টো avoid কৰো যদি যত নেকি necessary হয় দিবই লাগিব compulsory তাতে reverse curve দিয়া হয় otherwise দিয়া নহয় so option number D to correct হৈ যাব all of above is the correct answer for this question তাৰপিছত next question টো এটা formula সুধিছে the length of transition curve length টো হৈছে v³/cr ঠিক আছে v is the speed in meter per second c is the rate of change of radial acceleration in meter per second and r is the radius of curve ঠিক আছে next question number 23 কি কৈছে in a geometric design of highway a type of vertical curve used to connect two gradient forming convex curve এতিয়া কথা হৈছে vertical curve আমাৰ কি হয় summit curve বা valley curve আহে আৰু এতিয়া আমাক সুধিছে যে দুইটা কাৰ্ভে কিন্তু কনভেক্স ঠিক আছে সো তেতিয়া হলে কোনটো হ'ব obviously summit curve টো আহিব valley curve টো নাহে বা sec curve টো নাহে summit curve টো আহিব কিয় আহিব মই এবাৰ ইয়াতে দেখাই দিছো so let's see summit curves are the vertical curves when an upward slope convexity upward when two gradients meet as shown in any of the following case ঠিক আছে so এটো এটা convexive এটো এটা convexive so দুইটা যদি লগ লাগে obviously কি আহিব obviously আমাৰ summit curve আহিব ঠিক আছে so এটোৱে question টো সুধিছে so এটো questioner respectত option number A টো correct হ'ব তাৰ পিছতে next question number 24
ইকুৱেশ্যনটো আহিছে সইলৰ পৰা জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিঙৰ পৰা ইয়াতে কি সুধিছে ইফ দ্য প্লাষ্টিচিটি ইনডেক্স অফ দ্য সইল মাছ ইজ 0 প্লাষ্টিচিটি ইনডেক্স 0 মানে ইট ইজ এ নন প্লাষ্টিক সইল মানে য'ত নেকি কোনো ধৰণৰ কোহেশনছ নাথাকে ৰাইট বা কোনো ধৰণৰ লিকুইড লিমিট বা প্লাষ্টিক লিমিট সি শ্ব' কৰিব নোৱাৰে চ' ডেট মিনছ তেনেকুৱা ধৰণৰ কোনবিলাক মেটেৰিয়েল আছিলে লাইক চেণ্ড হৈ গ'ল গ্ৰেভেল হৈ গ'ল চ' সিহঁতৰ প্লাষ্টিচিটি ইনডেক্স নাথাকে ৰাইট চ' ডেট মিনছ প্লাষ্টিচিটি ইনডেক্স ইজ 0 চ' 24 কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি নেক্সট ডিফিউজ ডাবল লেয়াৰৰ পৰা এটা কুৱেশ্যন সুধিছে ডিফিউজ ডাবল লেয়াৰ ইন সইল ৱাটাৰ চিষ্টেম ইজ ফৰ্ম because surface of clay particles carry a net negative charge this results from so mainly soil water system এটাত diffuse double layer কিহৰ কাৰণে হয় বুলি কৈছে so organic matter ৰ involvement নাথাকে diffuse double layer ঠিক আছে আৰু absence of cations in the crystal lattice and absorption of anion so anion absorption বা cation absence এইখিনিৰ ওপৰত depend নকৰে diffuse double layer mainly diffuse double layer depends on isomorphous substitution and surface dissociation of hydroxyl ion. Option number A to more preferable option হয় so সেইকাৰণে question number 25 ৰ correct option টো হৈ গ'ল option number A so এইখিনি আছিলে 1 ৰ পৰা question number 25 লৈকে discussion urban technical officer যিটো examination হৈ গ'ল civil engineering ৰ সেই পেপাৰ in the next video আমি question number 26 ৰ পৰা remaining যিখিনি questions হয় সেইখিনি আমি discussion কৰিম যদি আপোনালোকে ভিডিওটো চাই উপকৃত হোৱা বুলি ভাবে কাইন্ডলি ভিডিওটো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং